নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰিয়াক্ষি কাশ্যপ। মই শংকৰদেৱ বিদ্যা নিকেতন মৰিগাঁৱৰ ছাত্ৰী। মোৰ ঘৰ মৰিগাঁও বাকৰিগাঁও, জিলা মৰিগাঁও, অসম। মই এইবাৰ 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 96.16% লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু মই গোটেইকেইটা বিষয়তে লেটাৰ মাৰ্ক পোৱাৰ লগতে মেথছ, এডভান্স মেথছ আৰু ছ'চিয়েল ছায়েন্সত 100 মাৰ্কছ পাবলৈ সক্ষম হৈছোঁ। মই জ্ঞান পাণ্ডা এপটোৰ পৰা বহুতখিনি সহায় লাভ কৰিছোঁ, বহুতখিনি তাৰ পৰা উপকৃত হৈছোঁ। মোৰ এই সফলতাৰ আঁৰত জ্ঞান পাণ্ডা এপটোৱে আছে। তাৰ পৰা মই বহুতখিনি নজনা কথা শিকিবলৈ পাইছোঁ আৰু মোৰ যিখিনি শুকুজা আছিল সেইখিনিও মই তাৰ পৰা নাইকিয়া কৰিবলৈ পাইছোঁ। লগতে মই ইংৰাজী গ্ৰামাৰ ছেকশ্যনটো অলপ দুৰ্বল আছিলোঁ, কিন্তু মই জ্ঞান পাণ্ডাৰ ভিডিঅ'বিলাক চাই পেলাই মোৰ সকলোখিনি শুকুজা মৰি গৈছিলে আৰু মই যাৰ ফলত ইংৰাজীত এবাৰ 97 মাৰ্কছ পাবলৈ সক্ষম হৈছোঁ। মই মোৰ ভাইটি ভণ্টিসকলক এইটোৱে ক'ম যে তোমালোকেও জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰা আৰু ইয়াত এতিয়া বৰ্তমান ক্লাছ হৈ আছে, সেই ক্লাছবিলাক এটেণ্ড কৰা। তেনেহ'লে তোমালোকেও বহুতখিনি উপকৃত হ'ব পাৰিবা, কাৰণ ইয়াত প্ৰতিটো বিষয়ে খৰচি মাৰি শিকোৱা যায়, যাৰ ফলত তোমালোকে উপকৃত হ'ব পাৰিবা। শেষত মই জ্ঞান পাণ্ডা এপটোৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। তেওঁলোকে মোক বহুতখিনি সহায় কৰিছে, তাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। নমস্কাৰ।